অনিমিখর মাহিমাক যে তাত আছে সেইটো 100% খাটা তুমি কেনেকে জানিলা আপোনাক দুজন মানুহে ফোন কৰিছে তার মানে পেপারত এড দিয়া মানুহজনি বুলি চিনি পাইছে জুম্বুক তুমি নিজৰ ছোৱালী বুলি কিয় ভাবিব নোৱাৰা মোৰ বাবে তাই সতিনীৰ ছোৱালী ডইবকি আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আৰু 11 বজাত ৰঙত